এতিয়া সময় হৈছে ৰাতি 12:30, আৰু ৰাতি 12:30 বজাত মই কি কৰি আছোঁ দেখুৱাইছোঁ আপোনালোকক। মই আলফুলৰ যিখিনি সৰু কালাৰ কাপোৰ আছিলে, মানে নিউ বৰ্ণৰ পৰা 4 মাহমানলৈকে যিখিনি কাপোৰ পিন্ধিলে, সেইখিনি কাপোৰ এতিয়া একেবাৰেই নোযোৱা হৈ গ'ল। আৰু এতিয়াতো উইণ্টাৰো আহি গ'ল, সেইকাৰণে উইণ্টাৰ কাপোৰে কিনা হ'ল। কিন্তু কাপোৰ ৰাখিবলৈ এতিয়া ঠাই নাইকিয়া হৈছে, দিগদাৰী হয়, ইমান বহুত জেগা লাগে। সেইটো কাৰণে আলফুলৰ গোটেই কাপোৰখিনি মই এনেকৈ এটা সকলোৰে ঘৰত এনেকুৱা আমি দীঘল গাৰু থাকেই, গাৰু কভাৰ এটা, খালী কভাৰ এটাত মই গোটেই আলফুলৰ এই পুৰণা কাপোৰবোৰ যিবোৰ তাইৰ কাৰণে নোজোৰে সেইবোৰ ভৰালোঁ। এনেকৈ দুটা মানে গাৰু ৰেডি হৈ গ'ল। আলফুলৰ কাপোৰ ইমান বেছি আছিলে, দুটা হৈ গ'ল, কাৰণ গধুৰ হৈছে যিহেতু আলফুলৰ মানে যোনে চাবলৈ আহে কাপোৰ লৈ আনে, হুডিত কাপোৰ উঠা, আমি নিজে কিনা, মানে বহুত কাপোৰ হৈ গৈছিলে আৰু একো নোজোৰা হৈ গ'ল এতিয়া তাইৰ কাৰণে। সেইকাৰণে এনেকৈ দুটা গাৰু ওলালে আৰু এইবোৰ আমি ছাইডতহে ল'ম আৰু, সেইকাৰণে একো প্ৰব্লেম নাই, যদিও অলপমান টান হৈছে সেইটো কাৰণে। কিন্তু এইটো বুদ্ধিটো বহুত ভাল, কাপোৰ মানে এনেকৈ ভৰাই থৈ দিলে জেগা বহুত ওলাই যায়, সেইটো কাৰণে ভাবিলোঁ বুদ্ধিটো আপোনালোককো দি দিওঁ বুলি। এটা হৈ গ'ল, ছেকেণ্ডটো কৰি থাকোঁতে মোৰ মনত পৰিলে যে ভিডিঅ' কৰি ৰাখি দিব পাৰোঁ বুলি, সেইকাৰণে ভিডিঅ' কৰি দিলোঁ। আৰু ৰাতি 12:30 বাজিছে এতিয়া, আলফুল শুই আছে কাৰণে এইখিনি কাম কৰিলোঁ। দিনটো কেনেকৈ পাৰ হয় আলফুলৰ লগত একেবাৰে ক'বই নোৱাৰোঁ। আৰু আলফুল যেতিয়া শুৱে আচলতে সেইটোৱে মোৰ নিজৰ শোৱাৰ সময়, কিন্তু যিহেতু ব্লগিং কৰি ভাল পাওঁ সেইটো কাৰণে মানে তাই শোৱাৰ টাইমখিনিতে মই যি শুব লাগে মোৰ শোৱাৰ টাইমৰ পৰা এডজাষ্ট কৰি যেনে তেনে মই ব্লগ কৰিছোঁ। আৰু এতিয়া আকৌ ভিডিঅ'টো এডিটো কৰিব আছে, চ' আপোনালোকে মৰমবোৰ দি থাকিব। এভৰিৱান, আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। স্বাগতম জনাইছোঁ মই প্ৰাৰ্থনাই মোৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো এটা ডেইলি ব্লগ। এয়া আপোনালোকে দেখিছে আলফুলৰ এনাই, মানে মোৰ মা, যিহেতু মই আছোঁ তিনিচুকীয়াত। আৰু এয়া হৈ গ'ল আলফুলৰ পুঠাও, তাৰমানে মোৰ দেউতা। অলপমান দেউতাই ৰ'দ দিয়াইছে, তাইক খিৰিকী ফালেদি ৰ'দ পৰিছে, যিহেতু কোৱা হয় যে ভিটামিন ডি দিব লাগে, ৰ'দ দিব লাগে। আৰু মুখত তাই ৰ'দ সহ্য কৰিব নোৱাৰে দেখিছে, নহয়, চকু বন্ধ কৰি দিছে। এতিয়া আমাৰ মামীয়ে কাটিছে ৰবাব টেঙা। মামীৰ এতিয়া ৰবাব টেঙা কটাৰ ষ্টাইলটো বেলেগ, একদম স্পেচিয়েল ষ্টাইলত কাটে। আপোনালোকে এনেকৈ কাটে নাই বাৰু, মই কিন্তু এনেকৈ কাটিব নাজানো দেই, সেয়া চাওক। কিন্তু আমাৰ কটাৰীখন বেয়া পাইছে মামী, এয়া দেখিছে কি ষ্টাইলত কাটে। কিটো এয়া দেখিছে কিমান ধুনীয়াকৈ ওলাই যায়, মিঠা হয়নে নাই। আৰু এতিয়া আমাৰ ঘৰত এজোপা আম গছ আছিলে, মানে বহুত পুৰণা হৈ গ'ল আম গছজোপা, কমেও 50 ইয়াৰ্চমান হৈ গ'ল আম গছজোপা। মানে আমি এইটো ঘৰলৈ অহাৰ মানে আগৰ পৰাই এই গছজোপা আছিলে, আম গছজোপা, আৰু লাগিও আছিলে। কিন্তু এতিয়া মানে হঠাৎকৈ যোৱা বছৰৰ পৰা দেখিছোঁ গছজোপা একেবাৰে মৰি গ'ল, মানে কি কয় এইটো, ফলো শুকাই গৈছে আৰু ফলো নালাগে। সেইটো কাৰণে অকণমান দিগদাৰি হৈছে, জেগাটো ভাল নহয় আচলতে য'ত আম গছজোপা আছিলে। ঘৰটো যিহেতু আমি বহাই বহাই আগবঢ়াই আনিলোঁ, সেইটো কাৰণে গছজোপা অকণমান দিগদাৰি হ'ল। আজি কাটিবলৈ মানুহ আহিছে আৰু একদম মেচিন টেচিন লৈ আহিছে, দেখুৱাইছোঁ ৰ'ব কেনেকৈ গছজোপাও ডাঙৰ, মানে কেনেকৈ কাটে আপোনালোকক দেখুৱাওঁ দেই। আমাৰ এইজোপা 50 বছৰৰ ওপৰ হৈ গ'ল আম গছ, মৰি গৈছে আৰু ঠাইডোখৰ বৰ বেয়া হ'ল, দিগদাৰি হয়। আৰু কিমান আছে এতিয়া, অ' অকল এইটুকুৰাই আছে এতিয়া, আৰু এতিয়া আমাৰ গছ কাটি হৈ গ'ল। এয়া চাওক পাছফালে এইখিনি ওলালে, মানে এইখিনি ভাল কাঠখিনি আৰু মানে বেছিভাগে বেয়াই ওলালে, যিহেতু মই কৈছোঁ এইবোৰ পুৰণা আৰু পচি গৈছিলে মানে গছজোপা, সেইটো কাৰণে ভাল কাঠ হিচাপে, খৰি হিচাপে ইউজ কৰিব পৰা অকল এইখিনিয়ে, বাকী চব বেয়া। আৰু এয়া আমাৰ আলফুল এতিয়া শুইছে, তাই শুই থাকোঁতেই মই পটাপট ভাবিছোঁ অলপমান কিবাকিবি আজি বনাওঁ, যিহেতু মাৰ ঘৰত আছোঁ আৰু ইয়ালৈ আহিলে মই একো কৰিব লগাই নহয়, মায়ে বনাই কৰি খুৱাই থাকে, সেইকাৰণে মই আজি কিবা এটা বনাওঁগৈ। আৰু আলফুলে দেখিছেনে কাটি কৰি শুব পৰা হৈছে, যিহেতু তাই 5 মাহ পাৰ হৈ গ'ল, তাই অলপমান পৰা হৈছে এনেকৈ শুবলৈ। আৰু আজি এয়া আমাৰ দুপৰীয়াৰ সাজত আছে ৰৌ মাছ, 2 পিচ মই এনেকৈ ফুলকবি, বিলাহী, মটৰ দি পেলাই তৰকাৰী বনাইছোঁ। অলপ পানী বেছিকৈ দিছোঁ কাৰণ মই দাইল বনোৱা নাই আজি। আৰু 2 পিচ মাছ মই কচু দি জালুকীয়া বনাইছোঁ, এয়া দেখুৱাইছোঁ আপোনালোকক। এয়া ভাল লাগে খাবলৈ, বহুদিন খোৱা নাছিলোঁ এনেকৈ কচু জালুকীয়া, সেইকাৰণে বনালোঁ। এই 2 প্ৰকাৰে আজি বনাইছোঁ।
আৰু এয়া হৈ গ'ল নেক্সট ডে যেতিয়া মাছবোৰ থাকি যায় পিছদিনাখন আকৌ একেধৰণে বনাই খাবলৈ মন নাযায় তেতিয়া মই ফিছ কাটলেট কৰি খাওঁ এয়া চাওক মই মাছৰ পেটি পিচকেইটা ব্যৱহাৰ কৰিছোঁ মই বইল কৰি ল'লোঁ আলুৰ লগত তাৰপিছতে এয়া পিটিকা বনাই ল'ম এতিয়া কেঁচা জলকীয়া দিছোঁ কেঁচা ধনিয়া অলপমান আদা নহৰু থেতেলিয়াই লৈছোঁ নিমখ হালধি আৰু অলপমান গৰম মছলা দিছোঁ যাতে মাছৰ গোন্ধটো থাকি নাযায় তাৰপাছত এনেকৈ পিটিকা কৰি ল'ম পিটিকা কৰি শ্বেপ দি লৈছোঁ যিকোনো শ্বেপ দিলেই হ'ল মোৰ এইটো ইজি হয় কাৰণে এইটোৱেই দিলোঁ তাৰপাছতে অলপমান বেচন পাতলাকৈ এনেকৈ ঘুটি লৈছোঁ তাৰপিছতে ফিছ কাটলেটটো লেটিয়াই পেলাই ফ্ৰাই কৰি ল'ম তেলত একেবাৰে সহজ আৰু খাবলৈ এটা অন্য সোৱাদ আহে ভাল লাগে খাবলৈ মাছটো বাৰে বাৰে একেধৰণে খাবলৈ ভাল নালাগে স্পেচিয়েলি পিছদিনাখন সেইকাৰণে প্ৰায় এনেকৈ বনোৱা হয় আৰু তাৰপিছতে দুপিচ মাছ মই এনেকৈ বনাইছিলোঁ যেনেকৈ আমি কণী ভুজিয়া বনাওঁ ঠিক তেনেকৈ একদম মাছ মানে আধা ফ্ৰাই কৰাৰ পিছত আকৌ উলিয়াই পেলাই ভাঙি ভাঙি টুকুৰা টুকুৰি কৰি পিঁয়াজ ধনিয়া তাৰপিছতে জলকীয়া দি পেলাই ফ্ৰাই কৰিছিলোঁ একদম কুৰকুৰি হয় আৰু এইটো ৰেচিপি মই শিকিছিলোঁ হোষ্টেলত থাকোঁতে যিহেতু হোষ্টেলত থাকোঁতে আমাৰ মাছৰ পৰিমাণটো কম থাকে আৰু আমি মানুহ থাকোঁ বেছি সেইকাৰণে দুপিচ মাছকে আমি 4-5 জনীয়ে খাব পৰাকৈ আমি এনেকৈ বনাইছিলোঁ আজি মনত পৰি গ'ল কিবা এটা হোষ্টেলৰ কথাবোৰ সেইকাৰণে বনালোঁ আৰু বহুত ভাল লাগে খাই আপোনালোকে যদি এনেধৰণে বনোৱা নাই কেতিয়াবা বনাবচোন ট্ৰাই কৰি যিহেতু আহি গ'ল ঠাণ্ডাৰ দিন সেয়েহে ৰাতি শুবৰ কাৰণে নাইট ছুট আনিছিলে মায়ে মানে আলফুলৰ এনায়েকে ইমান কিউট ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ বুলি এই কাপোৰটো হৈ গ'ল ফ্লানেল কাপোৰ মানে অলপ গৰম গৰম হয় কাপোৰটো খুব ভাল হয় বেবীবোৰৰ কাৰণে কমফৰ্টেবলো হয় আৰু যিহেতু গৰম হয় আৰু বেবীবোৰে ৰাতি শুওঁতে চুৱেটাৰ পিন্ধি শুবলৈ আনকমফৰ্টেবল হয় সেইটো কাৰণে এইবিলাক খুব মানে ভাল হয় আৰু ফ্লানেল কাপোৰবিলাক একদম একদম বেবী নিউ বৰ্ণৰ পৰা ইউজ কৰিব পাৰি হাই নতুন নাইট শ্বুট বাবা এনাই আনি দিছে নতুন নাইট শ্বুট আৰু 3টা আছে চোৱা এনাই কিমান নাইট শ্বুট আনি দিছে বাবা বাবা আৰু সৰু বাচ্চাৰ কাপোৰবিলাক কিমান কিউট লাগে ন ইমান ভাল লাগে যেতিয়া আলফুল ডাঙৰ হৈ যাব তেতিয়াও মই এইবিলাক কাপোৰ কাকো দিও নিদিওঁ পেলাইও নিদিওঁ মই এইবিলাক ধুনীয়াকৈ ৰাখি থৈ দিম কাৰণ এইবিলাক কিমান মেমৰিজ সোমাই আছে সদায় মই এইবোৰ ৰাখি থৈ দিম এতিয়া সময় হৈছে গধূলিৰ 6:30-7 বাজিছে বহুত দিন ডোচা খোৱা নাছিলোঁ সেইকাৰণে চুইগিত অৰ্ডাৰ কৰিলোঁ মচালা ডোচা আৰু ঠাণ্ডাও কৰিছে দেখিছে গৰম কাপোৰ উলিয়াইছোঁ শ্বৰ্ট লৈ লৈছোঁ ঠাণ্ডাত ডোচা খোৱাৰ মজাই বেলেগ চ' খাই লওঁ এতিয়া এতিয়া মানে ডাইপাৰ কিনি কিনি হাইৰাণ হৈ গৈছোঁ এয়া চাওকচোন পাছফালে গোটেই ডাইপাৰ দেখা পাব এইবোৰ ডাইপাৰ এইবিলাক গোটেই ডাইপাৰে ডাইপাৰ ইমানেই ডাইপাৰ্ছ লাগে কি ক'ম আৰু আৰু তাৰপিছতে সেই ফ্লেনেল কাপোৰ আপোনালোকক দেখুৱাইছিলোঁ মায়ে কিনি আনিছিলে আলফুলৰ কাৰণে নাইট শ্বুটবোৰ লগতে মায়ে এনেকৈ কিছুমান কাপোৰ তাইক ল'বলৈ আলফুলক ল'বলৈ এনেকৈ কিছুমান চিলাই দিছে নিজে আৰু এইবিলাক বহুত কামৰো হয় একচুৱেলি মই কৈছোঁ ফ্লেনেল কাপোৰটো বহুত গৰম হয় কাপোৰটো ছফ্ট হয় ভাল হয় ল'বলৈ আৰু বেবীক যিহেতু ঠাণ্ডাৰ সময় সেইটো কাৰণে বেবীক ৰেপ কৰি পেলাই এনেকৈ লৈ থাকিবৰ কাৰণে মায়ে এইবিলাক চিলাই দিছে নিজে নিজে 4খন এনেকৈ চিলাই দিছিলে এখন মই খুলি দেখাই দিওঁ কেনেকুৱা হয় বাকীখন একেই হয় এনেকৈ 4 কোণীয়া দীঘল অলপমান বেবীক ল'বৰ কাৰণে আৰু এয়া এটা টুপিও আছে চ' এইদৰে মায়ে চিলাই দিছে এনেকৈ অহা কাইলৈ আমি নাহাকটীয়ালৈ গুচি যাম আলফুলৰ এনাই বুঠাৰ লগত মৰমৰ এই সময়বোৰ ভাবিলোঁ থাকি যাওক সেইটো কাৰণে কেমেৰাত বন্দী কৰি ৰাখিলোঁ তাই লাহেকৈ ডাঙৰ হৈছে কলকলোৱা হৈছে এতিয়া বৰ মৰম লাগে এইখিনি সময় আৰু লাহেকৈ মুখত ভাত দিয়া অনুষ্ঠান পাতিবলৈ চিন্তা কৰিব লাগিব তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ আলফুলক সদায় আপোনালোকে আশীৰ্বাদ দি থাকিব তেতিয়াহ'লে নতুন ভিডিঅ' এটাৰ সৈতে পুনৰ সোনকালে লগ পোৱাৰ বাবে ছুটিৰে আজি এই সৰু ব্লগটোৰ পৰা বিদায় লৈছোঁ বাই এভৰিৱান ষ্টে ছেফ